children, welcome back to my channel Tech as Nijan. বহুত দিন আনবক্সিং কৰা নাছিলো আৰু আপোনালোকে সুধিছিল যে আনবক্সিং ক'ত লাইভতো আহিছিলো তেতিয়া সুধিছিল আপোনালোকে সো আজি বহুত দিনৰ মূৰত আহিছো আনবক্সিং কৰিব আকাশ মোবাইল ষ্টৰত আপোনালোকে চাব পাৰে আকাশ মোবাইল ষ্টৰতে আৰু আজিৰ আনবক্সিংটো হ'ল স্পেচিয়েল মানে কিদিনাখন লঞ্চ দিয়া মোবাইল এটা যোনটো হ'ল Narzo 20 Pro 65 ওয়াট চাৰ্জাৰ মানে কি কম 10 ওয়াটৰ চাৰ্জাৰৰ পৰা আৰম্ভ কৰিছিলো এন্ড্ৰইড মোবাইল ইউজ কৰা আজি 65 ওয়াটৰ মোবাইল এটা হাতত আছে মানে কিবা 34 মিনিট নে কিমানত বলে ফুল চাৰ্জ কৰে আৰু 15 মিনিটৰ চাৰ্জত কিবা 54 নে 56% মানে কি কম আপোনালোকে ৰাতিপুৱা যদি ফ্ৰেছ হ'ব যায় দাঁত ব্ৰাছ কৰিব যায় তেতিয়া আপোনাৰ ফুল চাৰ্জ সো গাইস বলক আজি আৰম্ভ কৰোঁ আমাৰ আনবক্সিং Narzo 20 Pro So let's start the video. So guys বলক আনবক্সিং কৰোঁ Narzo 20 Pro Realme ৰ পৰা আহা আৰু তাৰে আগতে দেখাই দিওঁ যে স্পেচিফিকেশ্যন কি আছে যেহেতু আজিকালি পিছফালে লিখি দিয়ে গোটেইখিনি সো চাব পাৰে Narzo 20 Pro বুলি ইয়াতে লেখা আছে তাৰপিছত 65 ওয়াট কিবা সুপাৰ ডাৰ্ট চাৰ্জ নে কি 4500 mAh ৰ বেটাৰীৰ লগত Helio G95 যোনটো নতুন প্ৰচেছৰ হয় একদম মানে আপোনালোকৰ 7 সিৰিজৰ প্ৰচেছৰক মানে বিট কৰিব পৰা প্ৰচেছৰ হয় G95 আৰু 90 Hz ৰ আল্ট্ৰা স্মুথ ডিসপ্লে আছে কিন্তু এখন হেৰি এমোলেড নহয় IPS ডিসপ্লে হয় আৰু 48 মেগাপিক্সেলৰ কেমেৰা এটা কোৱাড কেমেৰা যোনটো মেবি 12 মেগাপিক্সেল হয় পিক্সেল বাইন্ডিঙত 48 হৈছে ব্লক এতিয়া উঠাই দিওঁ বাকচটো উঠাই দিওঁ ব্লক ফুল কৰোঁ সো 1 2 আৰু চাই লওক সিল খোলা আছে এখন ডাইৰেক্ট ফুল হৈছে সো গাইস বলক এতিয়া এইখন পুল আপ কৰোঁ কাৰণ এখনৰ ভিতৰত এখন আছে আৰু যিহেতু মানে ৰিয়েলমিৰে হয় তো সব ফালে ইয়েলো সব ইয়েলো ইয়াতে সো এতিয়া ইয়াৰে ভিতৰত কি আছে মোবাইলটো অলপ সাইডত থওঁ আৰু ইয়াৰে ভিতৰত কি আছে চাই লওঁ তো নৰ্মেল এখন টিপিউ কেছ চাব পাৰে আৰু আজিকালি কেছবিলাকৰ কোৱালিটিটো ভাল হৈ গৈছে আৰু ভিতৰত কিবা এটা মানে কিবা অলপমান কিবা দি দিয়ে যোনটোৰ কাৰণে মানে ডাষ্ট ইমানটা নোসোমায় ভিতৰত আৰু ইয়াতে নৰ্মেল আৰু কেছ চাব লগা বস্তু নহয় আৰু ইয়াতে কিবা হেডফোনৰো এইটো নতুনকৈ এটা বস্তু চাব পাৰে হেডফোনটো এনেকৈ সোমাই থৈ দিব পাৰে হেডফোনৰ পৰ্টতো যেন ধূলা নোসোমায় নৰ্মেল আৰু কেছ আৰু এইবিলাকতো কমিয়ে গৈছে আজিকালি আগতে ধাৰাপাত আছিল আজিকালি একোৱেই নাই সো গাইজ এতিয়া মোবাইলটোৰ আনবক্সিঙত আহোঁ আৰু মোবাইলটো এতিয়া প্ৰথম কিন্তু ছাইডত থৈ দিওঁ মোবাইল ছাইডত থৈ আমাৰ মেইন যোনটো মোবাইলৰ বস্তু সেইটো চাওঁ মানে 65 ওয়াটৰ এটা ছুপাৰ ডাৰ্ট চাৰ্জাৰ মানে কি ক'ম আৰু মানে আচৰিত চাৰ্জিং টেকনলজি হৈছে তো এইটো কাৰণে ইয়াৰে মই বেলেগ নাচাওঁ কিমান কি পাৱাৰ ৰেটিং আছে সেইটোহে চাব পাৰে গোটেইখিনি ইয়াতে লেখা আছে আৰু মই আপোনালোকক পঢ়ি দেখাই দিছোঁ 5 ভোল্ট 2 এম্পিয়াৰ অৰ 10 ভোল্ট 6.5 এম্পিয়াৰ এইটোহে মেইন আহে 10 ভোল্ট যোনটো 6.5 এম্পিয়াৰ আপোনালোকে ভোল্টটো মানে ৱাট কাউণ্ট কৰিব লগা হ'লে 10 ভোল্টৰ লগত 6.5 ইনটু কৰি দিয়ক কেলকুলেটৰত তেনেহ'লে আপোনালোকৰ ওলাই যাব 65 ওয়াট ভাবি চাওক এটা 6.5 আৰু 10 ইনটু কৰিলে 65 এইডালে ইমান পাৱাৰফুল চাৰ্জাৰডাল কিন্তু এইডাল দি চাৰ্জ দিবৰ কাৰণে সিমানে পাৱাৰফুল তাল লাগিব যোনডাল ইয়াতে ইনক্লুডেড আছে টাইপ চি চাৰ্জাৰ এডাল চাব পাৰে আৰু চাৰ্জাৰডাল গৈ পা চাৰ্জাৰ একদম মানে চাওক না উইথটো চাওক মোটা চাওক বহুত মোটা ৰিয়েলমিৰ বস্তু হয়তো ৰিয়েলমিৰ এটা তাৰতো ব্ৰেণ্ডিং নিচিনা থাকে মানে এই বস্তুটো য়েল্লো কালাৰ থাকে চ' আপোনালোকে যদি কেবুল চুৰ হয় আপোনালোকে গম পাব কাৰণ এই য়েল্লো চাইনটোৱে সদায় ৰিয়েলমিৰ কেবুল হয় আৰু বেলেগ কেবুলত কোনোদিন এই য়েল্লো চাইনটো নাপায় আপোনালোকে চ' বাকীবিলাক এইবিলাক ছাইডত ৰাখোঁ চাৰ্জাৰ যোনটো মেইন বস্তু এতিয়া তাৰে মেইন বস্তুটোত ৰাখোঁ যোনটো ৰিয়েলমি Narzo 20 Pro খুলি লওঁ ৰ'ব তাৰপিছত কৈ আছোঁ বাকীখিনি ত' গ্ৰেডিয়েণ্ট চাওক যোনটো এটা গ্ৰেডিয়েণ্ট আছে মানে আৰু কিবা মানে কিবা চিন দি দিছে এটা মানে এৰো টাইপৰ এটা ডিজাইন দি দিছে যোনটোৰ কাৰণে মানে কিবা বেলেগ ব্লেকৰ মাজত আৰু ব্লু কালাৰ সোমাই দিয়া নিচিনা এটা লুক আহি গৈছে গাইজ বলক এইটো এতিয়া বুট আপ কৰি লওঁ আৰু বুট আপ কৰাৰ আগতে আপোনালোকক ছাইড অভাৰভিউটো যিহেতু মই দেখাওঁ তো ছাইড অভাৰভিউটো আপোনালোকক দেখাই আৰু সেই ছাইড অভাৰভিউ ক'ব গ'লে আজিকালি যোনটো লেটেষ্ট চলি আছে ছাইড মাউণ্টেড ফিংগাৰপ্ৰিণ্ট কাম কিবা পাৱাৰ বটন না কি সেইটো চলি আছে যিহেতু এইটো আছে আৰু বটমত আছে আপোনালোকৰ স্পীকাৰ গ্ৰিল টাইপ চি পৰ্ট মাইক্ৰফোন আৰু এডাল হেডফোন জেক আৰু এইফালে সাইডত আছে আপোনালোকৰ ভলিউম বটন মানে ভলিউম আপ ডাউন কৰা প্লাস আপোনালোকৰ সিম ট্ৰে য'ত আপোনালোকে সিম সোমাব পাৰে আৰু ওপৰৰ পিনে ক'ব গ'লে একোৱে নাই দিয়ক মানে আয়াৰ ব্লাষ্টাৰ কিবা কিবি এইবিলাক একো নাই
আৰু কেমেৰা ক'ব গ'লে Samsung GW1 সেন্সৰৰ এটা 48 মেগাপিক্সেল কোৱাড কেমেৰা সেটআপ সো গাইস বলক এটা বুট আপ কৰো মোবাইলটো আৰু চাৰ্জ বা আছে নাই নাজানো তথাপি ট্ৰাই কৰি চাইছো বুট আপ কৰিব কাৰণ আমাৰ যেহেতু কেমেৰা টেষ্ট কিবা কিবি সব আৰু অন হৈ গ'ল Realme ব্র্যান্ডিং আৰু Realme বলে এটা আহে কিবা এটা বিৰাট ভাল লাগে মোৰ মানে ইনিয়াক একদম ব্লেজনিং নিচিনা এটা আহে সেইটো আহি লওক আৰু ইয়াৰ কেমেৰা টেষ্ট খিনি কৰি লম অলপমান এইটো চাওক এফেক্ট চাওক সো গাইস চাও পারে আমার বুট আপ কমপ্লিট হৈ গল আৰু চাওক স্মুথনেসটো চাওক এটা 90 হার্টজত মই দি দেখাই দিছো ডিসপ্লে এন্ড ব্রাইটনেসত গলে ইয়াতে আপোনালোকৰ আছে স্ক্রিন রিফ্রেশ রেট বুলি চাও পারে ইয়াতে যদি দিও ইয়াতে এটা অটো সিলেক্ট আছে এটা 90 হার্টজ এটা 60 হার্টজ তো 90 হার্টজত কলে স্মুথনেস চাওক মানে আইপিএস ডিসপ্লেটো 90 হার্টজটো মানে বঢ়িয়াকৈ ওয়ার্ক কৰিছে খালি আইপিএস ডিসপ্লে এটাই প্রবলেম হয় যে মানে ইয়াতে এটা ব্লিডিং আহে মানে এই যোনটো পাঞ্চল কেমেৰাটো কাট আউট কৰিছে তাৰ এটা ব্লিডিং আহে যোনটো মানে আপোনালোকৰ এমোলেডত নাহে তথাপি কাম চলি যায় এমোলেড ইমান আজিকালি চাই নাথাকে মানুহ পাবজি খেলিব পালে হ'ল গ্ৰাফিক লাগে সব ভিডিওতে মই এটা মোবাইলৰ সবকেইটা মোবাইলৰ মানে কেমেৰা টেষ্টটো কৰি দিওঁ সব কেমেৰা টেষ্টটো কৰি দিওঁ তাৰপিছত ভিডিওটো শেষ কৰোঁ আৰু সো গাইস এটা কেমেৰাটো অন কৰি লওঁ আৰু 48 মেগাপিক্সেলৰ এটা কেমেৰা আৰু ডিফাৰেন্স যিখিনি আছে যদি 7 টোৰ লগত কম্পেয়াৰ কৰা যায় এইটো তো 7 টোৰ আৰু কি মানে Sony সেন্সৰ আছে 64 ৰ এইটো Sony নহয় Samsung GW1 ৰ সেন্সৰ আছে মানে Samsung Sony এইটোৱে Sony ৰ বেছি ভাল আৰু ইয়াতে ক্ৰোমা বুজ যোনটো থাকে মানে Realme ৰ কেমেৰা কোৱালিটিটো অলপমান মানে কিবা এটা ভাল লাগে আৰু যোনটো নাইট মোড আছে আপোনালোকৰ এইটো মানে কিবা এটা বেলেগে হেৰি আনে মই এদিন কম্পেয়াৰ কৰি চাইছিলোঁ মোৰ Poco X2 ভাৰ্চেছ Realme 3 বহুত পুৰণা কিন্তু মোৰটো পাত্তাই নাপাল Realme ৰ লগত তেনেকুৱা সো এতিয়া শট কিছুমান লৈ যাওঁ সো গাইস ইয়াতে মই এতিয়া তিনটা মোডত ললো এটা নাইট মোড এটা কিবা নরমাল মোড তেনেকুৱা কিছুমান ললো এতিয়া আপোনালোক দেখাই দিছো কোৱালিটি কেনেকুৱা আহে সো ফার্স্ট এইটো মই নাইট মোডত ললো চাও পারে নাইট মোডতো আপোনালোকৰ বঢ়িয়া ক্লিয়াৰিটি এটা আহিছে আৰু এতিয়া নেক্সট ফটোটো লৈছো মই নরমাল মোডৰ কোৱালিটিটো বেছি আছে অবিয়াসলি নাইট মোডতকৈ বেছি আহে তাৰ পিছত আপোনালোকৰ নরমাল মোডেদি ললো এটা দূৰত চাবৰ কাৰণে আৰু ইয়াতে ইমান এটা ক্লিয়াৰ আহা নাই চাব পাৰে এতিয়া 48 মেগাপিক্সেলৰ শ্বটটো আপোনালোকে চাওক ইয়াতে চাওক ইয়াতে বহুতখিনি জুম কৰিব পাৰি তথাপি মানে কিমানটা ক্লিয়াৰ নহয় কিন্তু চাই লওঁ ইয়াতে এমবি 10 MB আহিছে এইটো কাৰণে ইমানটা কিন্তু তথাপি 48 যেহেতু আৰু কাম কৰিছে আৰু যেহেতু Samsungৰ সেন্সাৰ ইমানটা আৰু কি কাম কৰিব আৰু Sonyৰ হলে এটা বেলেগ কথা আছে নেক্সট লেভেল আছে সো গাইস আজি কাৰণে এইখিনি আপোনালোক যেহেতু সববাৰে কওঁ যে এটা কেমেৰা ৰিভিউ দেখাই দিওঁ আপোনালোকক সো কেমেৰা ৰিভিউটো দেখাই কিনে মইতো শেষে কৰিম সো আপোনালোকে চাই লওক ডিজাইনটো বঢ়িয়া আছে আৰু ল'ব পাৰে যেহেতু দামটো একদম অনেষ্ট প্ৰাইচিং ৰাখিছে 65 ওয়াট এটা চাৰ্জাৰ দিছে যোনটো মানে 18000 ৰ আন্ডাৰত মানে বহুত মানে এটা সারপ্রাইজ ক'ব গ'লে কাৰণ 65 ওয়াট চাৰ্জাৰ মানে দুদিনমান আগতে কিছুমান মোবাইল আছিল য'ত আছিল 55 ওয়াট তাতে আপোনালোকৰ কিবা 35 নে 40000 ৰেঞ্জত দিছিল কিন্তু 18000 সো গাইস আজিৰ কাৰণে এইখিনিয়ে আমাৰ Narzo 20 Proৰ আনবক্সিং ৰিভিউ এটা সিম্পল ৰিভিউ আৰু চাৰ্জাৰটো দেখালো স্পেশালি মই চাৰ্জাৰ দেখিব আহিছিলো স্পিড টেষ্ট চাৰ্জিংৰ কিজানি কৰিব নোৱাৰিম কাৰণ দোকানত আছে মোবাইল কেতিয়াবা যদি পাৰো আপোনালোকক পসিবল হয় কৰি দিম আৰু আপোনালোক যদি লাগে মানে চাৰ্জিং স্পিড টেষ্ট লাগে তেনেহলে কমেন্ট কৰক ধামাধুম কমেন্ট কৰিব সো গাইস কেনেকুৱা লাগিল ক'ব আজি আনবক্সিং টু Realme Narzo 20 Pro এডিশনটো তো মানে মোৰ দেখি বিৰাট ভাল লাগিছে এটাই বস্তু মোবাইলটো নহয় চাৰ্জাৰটো মানে কি আৰু আচৰিত চাৰ্জাৰ মানে এনেকুৱা চাৰ্জাৰ দেখা নাছিল যোনটো মানে 15 মিনিটত 50ৰ ওপৰত চাৰ্জ কৰি দিয়ে তো লৈ লওক যদি আপোনালোকৰ বাজেট মিলে কাৰণ চাৰ্জিংৰ আপোনালোকে পুৰা স্যাটিসফাইড হৈ যাব আৰু বেটাৰি ব্যাকআপো বহুত পাব কাৰণ 4500 বেটাৰি আছে তো আজিৰ কাৰণে এইখিনি Realme Narzo 20 Proৰ আনবক্সিং নেক্সট ভিডিঅ'লৈ আৰু বেলেগ আনিম টপিক টিল দেন বাই বাই টেক কেয়াৰ আৰু